মিছা কথাৰ সদায় ঠেং চুটি বুলি কয়। কিমান মিছা ক'ব কংগ্ৰেছ দল? তেওঁলোকে বিচাৰে অসমৰ ল'ৰা ছোৱালী গৈ বহিৰাজ্যত গৈ বাচন ধুই খাব লাগে, সেইটো কংগ্ৰেছ দলে বিচাৰে, ৰাহুল গান্ধীয়ে বিচাৰে, খাৰ্গে ডাঙৰীয়ে বিচাৰে, গৌৰৱ গগৈ ডাঙৰীয়েও বিচাৰে। সদায় অসম আৰু অসমীয়াৰ বিৰোধীও থাকিল কংগ্ৰেছ দলটো। চিএম মাননীয় মুখ্যমন্ত্ৰী কোন আছে? হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আছে, আকৌ 26ত হৈয়ে আছে, অপজিচনৰ স্থানটো থাকিব নাই, সেইটোৰ কাৰণে চুজ কৰিব দিয়ক তেওঁলোকে। গৌৰৱ গগৈৰ কথা সেই চাৰিটা সমষ্টিৰ ৰাইজে নুশুনে, হয়তো তাত যদি যোৰহাটৰ ইলেকশ্যন হয় গৌৰৱ গগৈ ডাঙৰীয়া হাৰি থাকিব। মই ইমানেই ক'লোঁ, মিছা কথাৰ সদায় ঠেং চুটি বুলি কয়। কিমান মিছা ক'ব কংগ্ৰেছ দল? আপোনালোকে গম পালে খাৰ্গে ডাঙৰীয়াৰ বেটাই কি ক'লে? খাৰ্গে ডাঙৰীয়াই কি কৈছিলে কওক? ভূপেন হাজৰিকাৰ নিচিনা এজন সন্মানীয়, যাক আমি সংগীত সূৰ্য বুলি কৈছোঁ, তেওঁক ভাৰতত এৰা দিওঁতে তেওঁলোকে বিৰোধিতা কৰিছিলে। ঠিক তেনেদৰে তেওঁৰ ল'ৰা কৰ্ণাটকৰ মন্ত্ৰীয়ে কৈছে যে অসমত কি আছে, অসমত একো নাই, তাত মানে ছেমি কণ্ডাক্টৰ দিব নালাগে। তেওঁলোকে বিচাৰে অসমৰ ল'ৰা ছোৱালী গৈ বহিৰাজ্যত গৈ বাচন ধুই খাব লাগে, বহিৰাজ্যত গৈ সৰু সুৰা কোম্পানীত কাম কৰি থাকিব লাগে, সেইটো কংগ্ৰেছ দলে বিচাৰে, ৰাহুল গান্ধীয়ে বিচাৰে, খাৰ্গে ডাঙৰীয়ে বিচাৰে, গৌৰৱ গগৈ ডাঙৰীয়েও বিচাৰে, আৰু তেওঁলোকৰ সুটি সন্তানবিলাকো বিচাৰে। সদায় অসম আৰু অসমীয়াৰ বিৰোধীও থাকিল কংগ্ৰেছ দলটো। মই কৈছোঁ না, চিএম মাননীয় মুখ্যমন্ত্ৰী কোন আছে? হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আছে, আকৌ 26ত হৈয়ে আছে, অপজিচনৰ স্থানটো থাকিব নাই, সেইটোৰ কাৰণে চুজ কৰিব দিয়ক তেওঁলোকে। বাৰ্জিত প্ৰত্যাখ্যানক এটা গণতান্ত্ৰিক দল, আপোনালোকে জানে, যদি দেশত গণতান্ত্ৰিক দল আছে, ভাৰতীয় জনতা পাৰ্টি আছে। মই আজি কৈছোঁ, আমাৰ মেম্বাৰশ্বিপ 6 বছৰৰ মূৰে মূৰে হয়, সংগঠন নিৰ্বাচন হয় বুথৰ পৰা একদম ৰাষ্ট্ৰীয় স্তৰলৈকে। আজিও আমি সক্ৰিয় সদস্যতাৰ কাৰণে আমি 3জনীয়া সমিতি গঠন কৰি দিছোঁ। আমাৰ ৰাষ্ট্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে তপন গগৈ ডাঙৰীয়াক আমি কোঅৰ্ডিনেটৰ কৰি দিছোঁ, অন্যহাতে এই কমিটিত 2জনকৈ সদস্য থাকিব, বিজয় গুপ্তা ডাঙৰীয়া আৰু বনদীপ ডেকা ডাঙৰীয়া। মিছা কথাৰ সদায় ঠেং চুটি বুলি কয়। কিমান মিছা ক'ব কংগ্ৰেছ দল? তেওঁলোকে বিচাৰে অসমৰ ল'ৰা ছোৱালী গৈ বহিৰাজ্যত গৈ বাচন ধুই খাব লাগে, সেইটো কংগ্ৰেছ দলে বিচাৰে, ৰাহুল গান্ধীয়ে বিচাৰে, খাৰ্গে ডাঙৰীয়ে বিচাৰে, গৌৰৱ গগৈ ডাঙৰীয়েও বিচাৰে। সদায় অসম আৰু অসমীয়াৰ বিৰোধীও থাকিল কংগ্ৰেছ দলটো। চিএম মাননীয় মুখ্যমন্ত্ৰী কোন আছে? হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আছে, আকৌ 26ত হৈয়ে আছে, অপজিচনৰ স্থানটো থাকিব নাই, সেইটোৰ কাৰণে চুজ কৰিব দিয়ক তেওঁলোকে। গৌৰৱ গগৈৰ কথা সেই চাৰিটা সমষ্টিৰ ৰাইজে নুশুনে, হয়তো তাত যদি যোৰহাটৰ ইলেকশ্যন হয় গৌৰৱ গগৈ ডাঙৰীয়া হাৰি থাকিব। মই ইমানেই ক'লোঁ, মিছা কথাৰ সদায় ঠেং চুটি বুলি কয়। কিমান মিছা ক'ব কংগ্ৰেছ দল? আপোনালোকে গম পালে খাৰ্গে ডাঙৰীয়াৰ বেটাই কি ক'লে? খাৰ্গে ডাঙৰীয়াই কি কৈছিলে কওক? ভূপেন হাজৰিকাৰ নিচিনা এজন সন্মানীয়, যাক আমি সংগীত সূৰ্য বুলি কৈছোঁ, তেওঁক ভাৰতত এৰা দিওঁতে তেওঁলোকে বিৰোধিতা কৰিছিলে। ঠিক তেনেদৰে তেওঁৰ ল'ৰা কৰ্ণাটকৰ মন্ত্ৰীয়ে কৈছে যে অসমত কি আছে, অসমত একো নাই, তাত মানে ছেমি কণ্ডাক্টৰ দিব নালাগে। তেওঁলোকে বিচাৰে অসমৰ ল'ৰা ছোৱালী গৈ বহিৰাজ্যত গৈ বাচন ধুই খাব লাগে, বহিৰাজ্যত গৈ সৰু সুৰা কোম্পানীত কাম কৰি থাকিব লাগে, সেইটো কংগ্ৰেছ দলে বিচাৰে, ৰাহুল গান্ধীয়ে বিচাৰে, খাৰ্গে ডাঙৰীয়ে বিচাৰে, গৌৰৱ গগৈ ডাঙৰীয়েও বিচাৰে, আৰু তেওঁলোকৰ সুটি সন্তানবিলাকো বিচাৰে। সদায় অসম আৰু অসমীয়াৰ বিৰোধীও থাকিল কংগ্ৰেছ দলটো। মই কৈছোঁ না, চিএম মাননীয় মুখ্যমন্ত্ৰী কোন আছে? হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আছে, আকৌ 26ত হৈয়ে আছে, অপজিচনৰ স্থানটো থাকিব নাই, সেইটোৰ কাৰণে চুজ কৰিব দিয়ক তেওঁলোকে। বাৰ্জিত প্ৰত্যাখ্যানক এটা গণতান্ত্ৰিক দল, আপোনালোকে জানে, যদি দেশত গণতান্ত্ৰিক দল আছে, ভাৰতীয় জনতা পাৰ্টি আছে। মই আজি কৈছোঁ, আমাৰ মেম্বাৰশ্বিপ 6 বছৰৰ মূৰে মূৰে হয়, সংগঠন নিৰ্বাচন হয় বুথৰ পৰা একদম ৰাষ্ট্ৰীয় স্তৰলৈকে। আজিও আমি সক্ৰিয় সদস্যতাৰ কাৰণে আমি 3জনীয়া সমিতি গঠন কৰি দিছোঁ। আমাৰ ৰাষ্ট্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে তপন গগৈ ডাঙৰীয়াক আমি কোঅৰ্ডিনেটৰ কৰি দিছোঁ, অন্যহাতে এই কমিটিত 2জনকৈ সদস্য থাকিব, বিজয় গুপ্তা ডাঙৰীয়া আৰু বনদীপ ডেকা ডাঙৰীয়া।